পৃথিৱীখন ভাল কৰাৰ দায়িত্ব শিল্পী সমাজৰ। শিল্পীয়ে পৃথিৱীখন ভাল কৰিবলৈ পলিটিক্স কৰাৰ প্ৰয়োজন নাই। মই কিন্তু পলিটিক্স কৰা নাই বুলি মন্তব্য কৰে তেহসিন আখতাৰে। গীতে মাতে পদূলিয়ে পদূলিয়ে নিৰ্বাচনী প্ৰচাৰ জাকিৰ হোসেন চিকদাৰৰ সহধৰ্মিনী তেহসিন আখতাৰৰ। ৰাজ্যত বলিছে নিৰ্বাচনী বতাহ, কি মিত্ৰজোঁট কি মহাজোঁট, প্ৰতিটো ৰাজনৈতিক দলে ব্যতিক্ৰমী শৈলীৰে চলাইছে নিৰ্বাচনী প্ৰচাৰ। এয়া মঙলবাৰৰ সৰুক্ষেত্ৰীৰ মাজদিয়াৰ নিৰ্বাচনী প্ৰচাৰৰ দৃশ্য। স্বামীৰ নিৰ্বাচনী প্ৰচাৰত নামি পৰিছে অভিনেত্ৰী কণ্ঠশিল্পী তথা বিধায়ক জাকিৰ হোসেন চিকদাৰৰ পত্নী তেহসিন আখতাৰ। নিজে কণ্ঠদান কৰা নিৰ্বাচনী গীতেৰে সমষ্টিবাসী ৰাইজৰ মন জয় কৰিবলৈ চলাইছে ৰণকৌশল। জাকিৰ হোসেন চিকদাৰৰ দৰে এজন দক্ষ বিধায়ক সমষ্টিত প্ৰয়োজন বুলি মন্তব্য কৰে তেহসিন আখতাৰে। সৰুক্ষেত্ৰী সমষ্টিৰ ৰাইজৰ বাবে জাকিৰ হোসেন চিকদাৰ বিধায়ক নহয়, তেওঁ প্ৰতিটো পৰিয়ালৰ সন্তান বুলিও গুৰুত্বপূৰ্ণ মন্তব্য কৰে তেহসিন আখতাৰে। জাকিৰ হোসেন চিকদাৰৰ দৰে এগৰাকী ৰাইজে ভালপোৱা বিধায়কৰ পত্নী হিচাপে নিজকে গৌৰৱবোধ কৰা বুলিও মন্তব্য কৰে তেহসিন আখতাৰে। জাকিৰ হোসেন চিকদাৰৰ নিচিনা বিধায়ক যদি প্ৰতিটো সমষ্টিতে হয় তেতিয়া দুৰ্নীতি ক'তো নাথাকিব। তেহসিন আখতাৰে প্ৰত্যক্ষ ৰাজনীতিত যোগদান নকৰে যদিও বিধায়ক পত্নী হিচাপে জাকিৰ হোসেন চিকদাৰ পুনৰ বিধায়ক হোৱাটো বিচাৰে বুলি সদৰি কৰে তেহসিন আখতাৰে। ডিফাৰেঞ্চ নাই, কাৰণ সাংস্কৃতিক জগততো মই বহুত মানুহ লগ পাই আহিছোঁ আৰু এইটো জগতত এতিয়া বহুত মানুহ লগ পাইছোঁ। ডিফাৰেঞ্চটো এইটোৱে যে এতিয়া মই মানুহৰ কাৰণে আৰু বেছি চিন্তা কৰিব লাগিব। আগত মই যেনেকৈ মানুহক এণ্টাৰটেইন কৰিছিলোঁ, ফূৰ্তি দিছিলোঁ, এতিয়া মই মানুহৰ মাজত সোমাই মই এওক হেল্প কৰিব লাগিব, মানুহৰ সুখ দুখৰ কথা জানিব লাগিব, মানুহক কি লাগে কি নালাগে সেই কথাবোৰ বুজিব লাগিব। গতিকে সেইখিনি ডিফাৰেঞ্চ বুলি মই ভাবোঁ। কি কি ইছ্যুজ লৈ, একচুৱেলি সৰুক্ষেত্ৰী সমষ্টিখন বহুত পিছপৰা সমষ্টি। এতিয়া প্ৰথম 5 বছৰ তেওঁ বিধায়ক হ'ল, মানুহৰ আশীৰ্বাদত তেওঁ বিধায়ক হ'ব পাৰিলে, হৈ পেলাই বহুতখিনি কাম কৰিছে। মই বহুত ঘূৰিছোঁ, আজি বহুত বেছিকৈও ঘূৰা নাই কিন্তু এই 3-4 দিন বহুত বেছি ঘূৰিছোঁ আৰু বহুত উন্নতি হৈছে, নোহোৱা নহয়, বহুত উন্নতি হৈছে। বহুত ৰাস্তাৰ কাম চলি আছে, বহুত ব্ৰিজৰ কাম চলি আছে, গতিকে একেবাৰতেতো চব ফিনিছ হৈ নাযায় আৰু তেওঁ বহুত মানে ভাল বিধায়ক বুলি মই ভাবোঁ। মানুহৰ কথা চিন্তা কৰা, মানুহৰ মাজত থকা, সদায় মানুহৰ মাজতে থাকে, এনেকুৱা নহয় যে কোন বিধায়ক মানুহে চিনি নাপায় তেনেকুৱা নহয়। য'তেই গৈছোঁ ত'তেই তেওঁ বহুত সঁহাৰি পাইছোঁ, বহুত মানুহ ওলাই আহিছে, খুব ভাল লাগিছে। মই তেওঁক লৈ বহুত প্ৰাউড ফিল কৰোঁ যে মই তেওঁৰ পত্নী, যে তেওঁক মানুহে ইমান ভাল পায়। কি কাৰণত তেওঁক ভোট দিব লাগিব বুলি ভাবে? কাৰণ তেওঁ মানুহৰ মাজৰ এজন, তেওঁ আমাৰ সৰুক্ষেত্ৰী মানুহখিনিৰ কাৰণে তেওঁ এজন বিধায়ক নহয়, তেওঁ প্ৰত্যেকখন ঘৰৰ ল'ৰা সন্তান। দেখা গৈছে বিশেষকৈ আপুনি মহিলাখিনিৰ লগত সম্পৰ্ক স্থাপন কৰি আছে, কিদৰে মহিলাখিনিক আপুনি আকৰ্ষিত কৰিছে? আচলতে মই আগৰ পৰাই এনেকুৱা, মোক আজি যেনেকুৱাকৈ দেখিছে মই আগৰ পৰাই তেনেকুৱা। মই মানে এওঁৰ পত্নীৰ কাৰণে মই বেলেগ এটা ৰূপ ল'ব লগা হোৱা নাই, মই যেনেকুৱা তেনেকুৱাই। বিভিন্ন প্ৰান্তৰ শিল্পী তথা অভিনেতা অভিনেত্ৰী কা আন্দোলন কৰিছে আৰু ৰাজনৈতিক দলত যোগদান কৰিছে, কাটো বিৰোধিতা আমি সকলোৱে আগৰ পৰাই কৰি আহিছোঁ, সদায় কৰি থাকিম। গতিকে কংগ্ৰেছ গভৰ্ণমেণ্ট আহিলে সকলোৰে কাৰণে ভাল হয়, যিহেতুকে আমি কাটো নিবিচাৰোঁ আৰু এতিয়া 5টা যিকেইটা গেৰেণ্টি দিছে তাৰ মাজত এটা কাও হয়, গতিকে আমি ফুল ছাপৰ্টত আছোঁ। শিল্পীসকললৈ কি আহ্বান? শিল্পীসকললৈ আহ্বান জনাম যে আমি দেশখন, গোটেই পৃথিৱীখন ভাল কৰাৰ দায়িত্ব কিন্তু আমাৰ কান্ধতহে। শিল্পীৰ মনবিলাক যেনেকুৱা, বহুত কোমল অন্তৰ, মই নিজকে ভাবোঁ, মই কাৰোবাৰ দুখ দেখিলে সহ্য কৰিব নোৱাৰোঁ, থাকিব নোৱাৰোঁ। গতিকে শিল্পীয়ে পৃথিৱীখন ভাল কৰিবৰ কাৰণে পলিটিক্স কৰিব নালাগে। মই কিন্তু পলিটিক্স কৰি থকা নাই, মই যে এয়া ঘূৰি আছোঁ মই পলিটিক্সৰ কাৰণে ঘূৰা নাই, মই মানুহৰ মাজত ঘূৰিছোঁ কাৰণ মই মানুহ ভাল পাওঁ, মানুহৰ মাজত থাকি ভাল পাওঁ, মানুহৰ সুখ দুখৰ বতৰা মই লৈ ভাল পাওঁ আৰু এইবিলাক কেনেকৈ মই ছল্ভ কৰিম মইতো নোৱাৰোঁ অকলে, গতিকে পাৱাৰ লাগে। গতিকে এওঁ বিধায়ক, মই তেওঁক নিশ্চয় গৈ সদায় যিখিনি দেখা পাওঁ যে এইখিনিত এইটো হৈ আছে, এইঘৰ মানুহৰ আমুক, এইগৰাকী মানুহে মোক আমুকটো কৈছিলে, মই সকলোখিনি তেওঁক জনাওঁ।
ভবিষ্যতে প্রত্যক্ষ রাজনীতিত যোগদান করার কিবা হাবিয়াস আছে নাকি আপনার? রাজনীতিত মই যোগদান নকৰিম নেকি, কারণ মোৰ ইমান মানে ব্রেইনটো ইমান চোকা নহয়। মই খালি বিচাৰো যে সব মানুহৰে সুখ হওক, প্ৰত্যেকখন ঘৰৰ মানুহে খাবলৈ পাওক, ভালকৈ থাকিবলৈ পাওক, গতিকে সেইখিনি মই ছ'চিয়েল ছাৰ্ভিচ কৰিও কৰিব পাৰিম। ৰাজনীতিত যোগদান নকৰে কিন্তু বিধায়ক জাকিৰ হোসেন পুনৰবাৰ বিধায়ক হোৱাটো বিচাৰে? অঁ একদম বিচাৰোঁ, 100% বিচাৰোঁ, কাৰণ তেওঁ যোগ্য, কাৰণ ৰাইজে বিচাৰে, আৰু তেওঁ যেনেকুৱা বিধায়ক তেনেকুৱা এজন বিধায়ক যদি প্ৰত্যেকখন সমষ্টিতে হয় তেতিয়াহ'লে দুৰ্নীতি ক'তো নাথাকিব। এতিয়া কম্পিটিশ্যনতো বহুত মানুহে আছে, কল্পনা বাইদেউ আছে, বহুত সন্মান কৰোঁ তেওঁৰ, খুব ধুনীয়া গান গায়, আৰু আছে বহুতো, গতিকে তেনেকৈ এতিয়া কিন্তু সৰুক্ষেত্ৰীৰ মানুহে এওঁক বহুত ভাল পায় সেইটো মই জানো, কিন্তু এতিয়া ঘূৰি গম পাইছোঁ কি হিন্দু কি মুছলমান কি বড়ো চবেই ভাল পায় তেওঁক, গতিকে কম্পিটিশ্যন চবেই কৰি থাকক, একো নাই, ভাল হেলদি কম্পিটিশ্যন হোৱাটো ভাল, কম্পিটিশ্যন নহ'লে আমি ওপৰলৈ কেনেকৈ যাম? সুস্থ ৰাজনৈতিক বাতাৱৰণ বিচাৰিছে হয়। সৰ্থেবাৰীৰ পৰা তৌফিকুৰ ৰহমানৰ ৰিপৰ্ট দৈনিক টাইম।